নমস্কাৰ সকলোকে, মোৰ চেনেল ৰাজৰঞ্জনলৈ স্বাগতম জনাইছোঁ। এতিয়া ফেচবুক, ইউটিউব সকলোতে মানে এটা কথাই সকলোৰে প্ৰচাৰত আছে যে অসম পুলিচৰ ৰিটেন আগত হ'ব নেকি। সেইটো কথা সকলোৱে হয়তো ভাবি আছে, ৰিটেনে আগত হ'বনে নে ফিজিকেলে আগত হ'ব, কি হ'ব, সকলোৱে এটা মানে ছাছপেন্সত আছে বস্তুটো কি হ'ব কি নহ'ব। গতিকে আজি আমি এইটো ভিডিঅ'ত সেইখিনি সেই কথাটোৰ ওপৰতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যেতিয়া মই এনেকুৱা ধৰণৰ ভিডিঅ' দিম তাৰ আপডেট আপোনালোকে পাবৰ বাবে। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া কথাটো হ'ল যে এতিয়া ৰিটেন আগত হ'ব নেকি আমাৰ অসম পুলিচৰ এ বি ইউ বিখিনি নে ফিজিকেল আগত হ'ব। প্ৰথম কথাটো চাবলৈ গ'লে আমাৰ 15খন ডিষ্ট্ৰিক্টৰ ফিজিকেলৰ 90% কমপ্লিট হৈ গ'ল। হয়তো দুই এখন ডিষ্ট্ৰিক্টৰ অলপ তাতকৈ কমিব পাৰে বা বাঢ়িব পাৰে, মোটামুটি 15খন ডিষ্ট্ৰিক্টৰ কমপ্লিট হৈ গ'ল। সেই কমপ্লিট হৈ যোৱা ডিষ্ট্ৰিক্টকেইখনৰ ইণ্টাৰভিউ আকৌ হৈ যাব নেকি যদিহে ৰিটাৰ্ণ আগত পাতে। কিন্তু চাবলৈ গ'লে সেইখন ডিষ্ট্ৰিক্টৰ কমপ্লিট হৈ গ'ল। গতিকে কথাটো চাবলৈ গ'লে কাৰণ ৰিটাৰ্ণ আগত পাতিব নোৱাৰে, কাৰণ 15খন ডিষ্ট্ৰিক্টৰ অলৰেডি আধা বা 90% কমপ্লিট হৈ গ'ল। গতিকে আমি এটা কথা ভাবিব লাগিব যে আমাৰ সেইখন ডিষ্ট্ৰিক্টৰ যদি আকৌ পাতিবলগীয়া হয় বহুত জামেলাৰ সৃষ্টি হ'ব। গতিকে সেইটো কেতিয়াও নকৰে। আমাৰ পুলিচৰ প্ৰথমতে শাৰীৰিক পৰীক্ষাখিনিয়ে কমপ্লিট হৈ যাব, ফিজিকেলখিনিয়ে কমপ্লিট হ'ব, তাৰ পাছতে ৰিটেন পাতিব। যদিহে এনেকুৱা এটা ছিষ্টেম কৰিব পাৰে পুলিচৰ, আমাৰ এ বি ইউ বিখিনি ফিজিকেল কমপ্লিট হোৱাৰ পাছত যি যি আছে এ পি আৰ অ', জেল ৱেডাৰ বা এক্সাইজ যিখিনি আছে গোটেইখিনিয়ে ৰিটেন একেলগতে পাতি দিব পাৰে, তেনেকুৱা এটা কৰিব পাৰে। কিন্তু আমাৰ এ বি ইউ বিখিনিৰ শাৰীৰিক পৰীক্ষাহে প্ৰথম অনুষ্ঠিত কৰিব, ৰিটেন কৰিব নাই। কাৰণ ৰিটেন কৰিবলৈ গ'লে 15খন ডিষ্ট্ৰিক্টৰ অলৰেডি কমপ্লিট হোৱা এইখনত আকৌ নতুনকৈ ফিজিকেল পাতিব লাগিব। গতিকে কোনো পধ্যেই এইটো সম্ভৱ নহয়। সম্ভৱ হ'ব যদিহে এই ফিজিকেলখিনি কমপ্লিট কৰাৰ পাছত এ পি আৰ অ', জেল ৱেডাৰ, এক্সাইজ বা ফৰেষ্ট গাৰ্ড যিখিনি আছে গোটেইখিনি ৰিটেন একেলগতে পাতিব, তেতিয়া এটা সুবিধা হ'ব ফিজিকেলৰ কাৰণে। ধৰি লওক বহুত কম ল'ৰা কমি যাব ফিজিকেলৰ কাৰণে আৰু পৰীক্ষাত বহুত ল'ৰাই ফেইল কৰি যাব, গতিকে এটা অতি সোনকালে এটা ৰিজাল্ট পাব পৰা যাব। গতিকে এটা ভাল সুবিধা। কিন্তু সেইটো সুবিধা চাবলৈ গ'লে ল'ৰাখিনি আমাৰ অসম পুলিচৰ যিখিনি এ বি ইউ বি আছে তেওঁলোকৰ এটা সমস্যাৰ সৃষ্টি হ'ব। গতিকে আপোনালোকে সেইটো কথাও চিন্তা কৰি থাকিব নালাগে। আপোনালোকে ৰিটেন আৰু ফিজিকেল দুয়োটাৰ কাৰণে সমানে প্ৰিপেয়াৰেশ্যন কৰি যাওক, যিয়ে নহওক আপোনালোকৰ সুবিধা হ'ব যোনটোৱে নহওক। কিন্তু চাবলৈ গ'লে আমাৰ অসম পুলিচৰ প্ৰথম শাৰীৰিক পৰীক্ষাখিনিহে সম্পূৰ্ণ হৈ ল'ব, তাৰপিছতে ৰিটেন পাতিব। গতিকে আপোনালোকে নিজৰ প্ৰস্তুতি চলাই গৈ থাকক। আজি এই কথাখিনিত মই বুজাবলৈ চালোঁ যে আমাৰ অসম পুলিচৰ প্ৰথম ৰিটেন নহয়, ফিজিকেলেই কমপ্লিট হ'ব, এইটো আপোনালোকে চিয়'ৰ বুলি ভাবি লওক। গতিকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰ মানে কনফিউজনটো ক্লিয়াৰ হয়। তাৰ কাৰণে ভিডিঅ'টো তেওঁলোকক শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো অসম পুলিচৰ নামত এটা লাইক কৰি দিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।